নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি লাচিত বৰফুকনৰ বিষয়ে কিছু আলোচনা কৰিম। লাচিত বৰফুকনৰ বিষয়ে মই বিশেষভাৱে নাজানো, তথাপিও কিছু বস্তু মই ইয়াৰ পৰা তোৰ পৰা সংগ্ৰহ কৰি লিখিছোঁ। গতিকে কিবা যদি ভুল ভ্ৰান্তি হয় লিখোঁতে তেতিয়াহ'লে মোক ক্ষমা কৰি দিব, কাৰণ মই ভালকৈ যিহেতু নাজানো, যিখিনি জানিছোঁ সেইখিনি লিখিছোঁ। গতিকে তোমালোকেও যদি ইয়াৰ পৰা লিখিব খোজা তেতিয়াহ'লে লিখিব পাৰা। গতিকে মই বীৰ লাচিত বৰফুকনৰ বিষয়ে তেওঁৰ জন্ম 400 বছৰীয়া জন্মজয়ন্তী উপলক্ষে 2-3 শাৰী লিখিছোঁ। সেই বিষয়ে মই আপোনালোকৰ ওচৰলৈ ওই কিছু লিখাখিনি মই ক'বলৈ ওলাইছোঁ। গতিকে এই লাচিত বৰফুকনৰ বিষয়ে এতিয়া মই যিখিনি লিখা বস্তু আছে সেইখিনি একেশাৰীয়ে মই মাতি গৈ আছোঁ। এইখিনি ভালদৰে আপোনালোকে শুনিব আৰু ইয়াৰ পৰাই আপোনালোকে যদি লিখিব খোজে লিখিব পাৰিব। লাচিত বৰফুকন, লাচিত বৰফুকন আছিল অসম ৰাজ্যৰ সেনাপতি, অৰ্থাৎ আহোমৰ সেনাপতি আছিল লাচিত বৰফুকন। 1671 চনত তেখেতে অসমীয়া সেনাৰ দ্বাৰা বিশাল মোগল সৈন্যবাহিনী পৰাজিত কৰি অসমৰ পৰা আঁতৰাই পঠিয়াইছিল। লাচিত বৰফুকনৰ বংশ সম্পৰ্কে তাই আহোম বুৰঞ্জীত কিছু তথ্য পোৱা যায়। তেওঁৰ জন্ম 1622 চনৰ 24 নৱেম্বৰ তাৰিখে আহোম ৰাজধানী গড়গাঁৱৰ ওচৰে পাঁজৰে হৈছিল বুলি কোৱা হয়। তেওঁৰ পিতৃৰ নাম আছিল মমাই তামুলী ফুকেলুং, অৰ্থাৎ মমাই তামুলী, আৰু যি আহোমৰ কি আছিল লান সীমা বংশৰ আছিল। লাচিত আছিল মোমায়ৰ তামুলীৰ কি আছিল সপ্তম পুত্ৰ, চতুৰ্থজন জীৱিত সন্তান। তেখেতৰ ভাতৃৰ নাম মবাউ লাও আৰু লাপেট লাও, ভগ্নীৰ নাম লাই চেং। জন্মসূত্ৰে তেওঁৰ নাম আছিল লাচিত, তাৰ পৰাই তেওঁ নাম পাইছিল লাচিত বৰফুকন। পিছলৈ যাই ৰাজকীয় পৰিয়ালত জন্মগ্ৰহণ কৰা লাচিতে সামৰিক আৰু অসামৰিক দুয়োবিধ শিক্ষা ল'বলগীয়া হৈছিল। লাচিতৰ জন্ম ৰাজকীয় পৰিৱেশত হোৱা বাবে কৰ্তব্যপৰায়ণ, কৰ্মনিষ্ঠা, সততা আদি গুণ পৰিয়ালৰ পৰাই পাইছিল। আহোমসকলৰ এটা বিখ্যাত ফৈদ্য হ'ল বিখ্যাত লানফিমা বংশ, এই ফৈদৰে লোক লাচিত বৰফুকন। এই ফৈদৰ আদি পুৰুষজন চুকাফাৰ লগতে অসমলৈ আহিছিল। শৰাইঘাট যুদ্ধৰ শেষৰ ফালে মোগলৰ বিৰাট সৈন্যবাহিনীৰ আগত আহোমৰ সৈন্যই জয়ৰ আশা বাদ দি পিছ হুহুকিবলৈ আৰম্ভ কৰিছিল। সেই সময়ত বীৰ লাচিতৰ অতিপাত জ্বৰ উঠি আছিল। সেই যুদ্ধৰ সময়তে লাচিত বৰফুকনৰ তীব্ৰ জ্বৰ উঠি আছিল। সেই জৰিয়া গাৰে এখন নৌকাত উঠি মোগলৰ বিৰুদ্ধে যুঁজ দিবলৈ আগবাঢ়ি আহিছিল আৰু সৈন্যসকলক উদ্দেশ্য কৰি কৈছিল যে অসমীয়া ৰণুৱাসকল মই যুঁজিহে মৰিম, নাইবা বুক বঙালে ধৰি লৈ যাওক, তোমালোকে সুখেৰে ঘৰলৈ যোৱা। এই কথাখিনিয়ে সৈন্যসকলক উৎসাহ দিছিল আৰু দুগুণ সাহসেৰে যুঁজি মোগলক পৰাস্ত কৰিছিল। শৰাইঘাটৰ যুদ্ধ জয়ৰ পিছতেই লাচিতৰ মৃত্যু হৈছিল। যুদ্ধৰ সময়ত তেওঁৰ তীৰ কঁপে জ্বৰ উঠি আছিল আৰু সেই জৰিয়া দেহেৰেই তেওঁ কি কৰিছিল যুদ্ধ কৰিছিল। শৰাইঘাটৰ যুদ্ধ 1671 চনত সংগঠিত হৈছিল মোগল সাম্ৰাজ্য ৰজা ৰাম সিংহৰ নেতৃত্বত আৰু আহোম ৰাজ্যৰ লাচিত বৰফুকনৰ নেতৃত্বত। এই যুদ্ধ ব্ৰহ্মপুত্ৰৰ শৰাইঘাট, অৰ্থাৎ বৰ্তমানৰ যিটো গুৱাহাটী, সেই গুৱাহাটীত হৈছিল। আহোম সৈন্য মোগল সৈন্যৰ সন্মুখত দুৰ্বল আছিল, যদিও গৰিলা যুদ্ধ কৌশল, কূটনীতি আৰু সমভূমিৰ উপযুক্ত ব্যৱহাৰ কৰি আহোম সৈন্যই মোগলৰ সৈন্যক পৰাস্ত কৰিছিল। মোগলৰ নৌসেনা দুৰ্বল আছিল আৰু আহোম সৈন্যই ইয়াৰ বহুত সুবিধা গ্ৰহণ কৰিছিল। প্ৰতি বছৰে
চৌব্বিছ নৱেম্বৰৰ দিনটো গোটেই অসমতে লাচিত বৰফুকনৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাৰ বিজয়ৰ স্মৃতিত লাচিত দিৱস বা বান লাচিত ইংৰাজীত কোৱা হয় লাচিত ডে হিচাপে পালন কৰা হয়। চৌব্বিছ নৱেম্বৰৰ দিনটো আহি আছে আমাৰ চৌব্বিছ তাৰিখ। এই চৌব্বিছ তাৰিখে আমাৰ লাচিত বৰফুকনৰ বীৰ লাচিত বৰফুকনৰ 400 বছৰ পূৰণ হ'ব আৰু এই 400 বছৰৰ জন্ম জয়ন্তী আমাৰ দেশে দেশে পালন কৰিব। আৰু মই শেষত বীৰ লাচিত বৰফুকনৰ প্ৰতি সন্মান জনাই মই এই ভিডিঅ'টো সামৰিবলৈ আৰম্ভ কৰিছোঁ। তাৰ আগতে মই এই লাচিত বৰফুকনৰ বিষয়ে আৰু দুইহাৰি ক'বলৈ বিচাৰিছোঁ। লাচিত বৰফুকন এনে এজন বীৰ আছিল, তেওঁ দেশৰ কাৰণে নিজৰ মোমায়েকক হত্যা কৰিছিল। যে নিজৰ দেশৰ বাবে মোমায়েকক হত্যা কৰা এনে এজন বীৰ আছিল, তেওঁ কৈছিল যে দেশতকৈ মোমাই ডাঙৰ নহয়, দেশতকৈ যে মোমাই ডাঙৰ নহয়, হয় দেশৰ প্ৰতি যি সন্মান আমি বীৰ লাচিত বৰফুকনৰ পৰা, বীৰ লাচিত বৰফুকনৰ কথা স্মৰণ কৰিলে আমি সেই বস্তুখিনি গম পাব পাৰোঁ। গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। বীৰ লাচিতৰ প্ৰতি মই সন্মান জনাই, তেওঁৰ শ্ৰদ্ধা জনাই আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। জয় হিন্দ, জয় ভাৰত।